একপি বিশেষ ফটো দিদা কেনেকে কয় দিদা কেনেকে কয় দিদা কেনেকে দিদা কেনেকে কথা নহুনে আকৌ বাদহত কথা নহুনে বাদহত বেয়া বুলি কয় সেনেকে শুনো বেয়া নহয় না কয়নি শুনো ভাল হয় কয়নি শুনো ডাঙৰ হ'ল ডাঙৰ হৈ ডাঙৰ হ'ল মাজনী ডাঙৰ হ'ল ডাঙৰ মাজনী না ডাঙৰ না হ'ল স্পীডত কয় আগতে গুড মৰ্ণিং এভৰিৱান স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ মই ভাগ্যশ্ৰীয়ে আৰু চাহ খাই ৰেডি হ'লোঁ আৰু এতিয়া 7টা বাজি গৈছে এইজনৰ এইকেইদিন দুসপ্তাহ যিহেতু স্কুল বন্ধ হ'ব আৰু এইকেইদিন পঢ়ুৱাই হোৱা নাছিলোঁ সকলোবিলাক চাহ পঢ়াৰা নাই বাৰু তথাপিতো ৰিভাইজ কান্দিছিলে আৰু ৰিভাইজ কৰি থাকিলেহে মনত থাকিব আৰু এতিয়া কালাৰ কৰিছে তাৰপিছত ইহঁতক এক দুইকেইটা লিখাইছে 5লৈকে 4লৈকে লিখাইছিলে 5টো লিখালেহেঁতেন তাৰপিছত বন্ধ হৈ গ'ল আৰু এতিয়া ইউনিট টেষ্টটো ইহঁতক পাতিবলৈ হৈছিলে কিন্তু এই বন্ধকেইদিনতে হ'ব হৈছিলে কিন্তু তাৰপিছতে চাগে পাতিব প্ৰথমটো ইউনিট টেষ্ট ইহঁতৰনো কি পৰীক্ষা আৰু এতিয়া ইয়াক অলপ দেৰি পঢ়াই তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ বাই বাই দিদিয়া বাই বাই আকৌ লগ পাম কৈছোঁ আকৌ লগ পাম কৈছোঁ আকৌ কেনেকুৱা লাগিছে বা ধুনু লাগিছে ধুনু লাগিছে নে কৈ দিয়া ধুনু লাগিছে লাগিছে আকৌ কি এইটো কাম হ'ব দিয়া আকৌ শুনো বাগ দেখা দিয়া বা আকৌ ভালকে শুনো বাগ শুনো এনেকে আৰু এজোপা কি গছ আছিলে ন গ্ৰীণ কালাৰ আছিলে আম গছ আম গছ ৰাতিপুৱাৰ ভাত হৈ গ'ল আৰু এইফালে আছে চাটনি কবি ভাজি ডিম আৰু আচাৰ এইফালে আছে বনশাকৰ দাইল এইফালে হুনুৱে খাই আছে ভাত খাই উঠিয়েই আমাৰ ওচৰৰে চুলি কাটেহি সেইবাবে তাকে মাতিলোঁ চুলিকেইডাল কটাবলৈ সোমবাৰে নাহিলে আজি আহিলে আৰু চুলি পাতি দিছে বাৰু কাটিবলৈ এতিয়া বাজিছে 11:30 আৰু আমাৰ ভাত পানী খাই আজৰি হ'ল আৰু এজনো খালে আজি চুলি কাটি অ ন দেখা দিয়া চুলিডাল কাটিলা নি আজি দেখুৱাই দিয়া এইফালে এইফালে এইখিনিত নাকাটিলোঁ ইমান আৰু বহুত কান্দিছিলে ডাঙৰ লোৱা নে সৰু লোৱা আমাৰ শুনোটো আজি কিছুমানী কান্দিছিলে হয়নি আমাৰ শুনোটো সৰু লোৱা নে ডাঙৰ লোৱা এতিয়া স্কুল যাব নি স্কুল বন্ধ আকৌ স্কুল যাব আমাৰ মাজনী ডাঙৰ নে হওক ডাঙৰ নহয় কবি আৰু শুনোটো শুনোটো ডাঙৰ ডাঙৰ হ'ল নি আৰু এতিয়া ভাত পানী খাই ৰেডি ইয়াক এতিয়া অলপ দেৰি শুৱাম প্ৰায় 2 ঘণ্টামানেই হয় কেতিয়াবা শুলে
কেতিয়াবা হনকালে উঠে এক ঘন্টা মানতে উঠে আর কেতিয়াবা বাবা ওই উনুটু টপনি দিছে মানে এটা হমা উনুটু এনেকে টপনি উইকে পাইছে কোন কিবা উপর পাইছেবা মানে ও আর টপনি কেনেকে যায় না এনেকে সকুটে পেটা মাই দিয়া ভালকে হাই হেরা মাই দিয়া কেনেকে তুমি পাইবা আকৌ হাঁহি এনেকে তুমি ফটো মৰা কেনেকে হাঁহি দিয়া আৰু ইয়াক এতিয়া হোৱাই লওঁ তাৰপিছত আকৌ আপোনালোকক লগ পাই আছো বাই বাই দিদিয়া এতিয়া বাই বাই দিদিয়া বাই বাই গুড ইভিনিং এভৰিৱান আৰু এতিয়া বাজিছে তিনিটা আৰু আমি আছোঁ পিছফালৰ চোতালত আৰু চাহ খালোঁ এবাৰ ল'ৰাটো শুই উঠিলে আৰু ল'ৰা আৰু ভাগিন হওৱা ভাগিনে আজি প্ৰথম স্কুটি চলাবলৈ শিকিম বুলি কৈছে ইয়ালৈ আহিয়ে কৈছিলে যে স্কুটিখন বা বাইকখন শিকি যাম আৰু প্ৰথমতে স্কুটিয়ে শিকোঁ বুলি কৈছে আৰু আজি শিকাম বুলি কৈছে মমাকে আৰু আহিব এতিয়া মানুহ এজন আছে শিকাবহি ইয়াক বৰ এতিয়া ঠেলি থাকিবলৈকে কৈছোঁ মই ঠেলি আছে বেলেঞ্চিংটো আহিলে পিছত পাৰিব ধৰক পটককৈ ষ্টাৰ্টটো দি দিলেতো নহ'ব আৰু এতিয়া শিকি আছে আমাৰ টিকলা হোৱা ঠেলি আছে আৰু আপোনালোকে স্কুটি চলাব জানে নে নাই জনাবচোন যদি গৃহিণী হয় ময়ো শিকা বেছিদিন নাই হোৱা এতিয়া স্কুল এক কিলোমিটাৰ অ' শুনোচোন শুনো নাই কোন এইটো নামটো কি আছিলে তোমাৰ নামটো সুধি থাকে আকৌ তুমি কৈ ক'বা নি ভালকৈ শুনো আৰু এতিয়া ইয়াক শিকাই মেলি আকৌ লগ পাই আছোঁ ভাগিনৰ ভয় লাগিছে নি ভয় কৰি নাযাবা লাহে লাহে গুড মৰ্ণিং আজি হৈছে 19 মাৰ্চ বৃহস্পতিবাৰ আজি আমি এতিয়া চাহ খাই উঠিলোঁ সকলোখিনি আৰু বেটা ভাগিন বাহিৰত আছে এতিয়া আজি আমাৰ কি সৰুৰাকৈ বাগান আছে গতিকে আজি বাগানত প্ৰথম পাতচিঙা হ'ব আৰু পাতচিঙা বুলি আমাৰ ফালে কি হয় প্ৰসাদ উলিওৱা হয় ঘৰতে এনেই মানুহ বেলেগকৈ তেনেকৈ মতা নহয় কিন্তু ঘৰতে উলিওৱা হয় তেনেকৈ নামঘৰত চাকি দি তেনেকৈ প্ৰসাদ দিয়া হয় আৰু আমাৰো আজি তেনেকৈ কৰা হৈছে মই মাহ প্ৰসাদখিনি কালিয়ে তিয়াই থৈছোঁ আৰু নাৰিকল কাটিবলৈ আছে এতিয়া আৰু যদি যাওঁ এপাক যাওঁ বাগানৰ ফালে তেতিয়াহ'লে দেখাবলৈ চেষ্টা কৰিম আপোনালোককো আৰু এতিয়া বাকীখিনি যা যোগাৰ কৰি লওঁগৈ তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ খালো আৰু খাই আছো আমি শুনো অনু দেখাই দিয়া কি খাইছা অনু পৰিব পৰিব তুমি খাই থাকা মাহ চাউল আৰু এতিয়া পাত ছিঙিবলৈ যাব তাৰপিছত যদি চাহ দিবলৈ যাওঁ আপোনালোকক দেখাম বাৰু গুড ইভিনিং এতিয়া বাজিছে 8:30 বাজি গৈছে আৰু আমাৰ খাই বৈ আজৰি এখেত এয়া ওলাইছে ন আকৌ এইফালে ল'ৰা এলবাম চাই আছে পুৰা হোৱা আৰু এলবামটো নতুনেই বাৰু মই ইয়ালৈ অহাৰ পিছত লৈছিলোঁ মানে বিয়া হৈ অহাৰ পিছত আৰু আগৰ পুৰণা এখেতৰ এলবাম আছে কিন্তু সেইটো এলবাম এটা নহয় ভালেকেইটা এলবাম আছে 5-6টা এলবাম আছে কিন্তু সেইকেইটা এলবাম চাব পৰা বিধৰ নহয় বেয়া হৈ গ'ল আৰু এইটো মই ইয়ালৈ আহি লৈছিলোঁ ফটো সিমান নাই কিন্তু তথাপিতো ভালেকেইখন ফটো বহুত ধুনীয়া স্মৃতি লৈ আছে আৰু চাই আছোঁ এয়া আৰু আপোনালোককো এতিয়া দেখাম বাৰু কি কি ফটো আছে আৰু দেখুৱাই দিয়া শুনো শুনো কোটো দেখুৱাই দিয়া শুনুগুটিটো ক'ত ক'লে গ'ল এইকপি আমাৰ বিয়াৰ নামৰ ফটো আৰু এইকপি বিয়া নোহোৱাৰ আগত আৰু এইযোৰ কাপোৰ মই নিজে কৰিছিলোঁ হ'লে ফেব্ৰিক কৰিছিলোঁ আপোনালোকক কেতিয়াবা কোনোবা এটা ভিডিঅ'ত দেখাৰ নামত নামৰে ফটো আৰু বিয়া হোৱা নাছিলে বিয়া পোহনী বিয়া টাইপৰহে হৈছিলে সেইবাবে বিয়া নাম বুলি কৈছোঁ আৰু এই এখেতেয়া প্ৰেচিডেণ্ট খেলিছিলে তেতিয়া ফটো দৰকাৰ হৈছিলে আৰু এইখন এনেই থৈ দিছোঁ ভাল লাগে
আৰু এবিলাকো তেনেকুৱাই আৰু এটি শুনো প্ৰথম তাৰমানে চামচেৰে জলপান খাইছিলে তেতিয়াৰ ফটো আৰু এইটো বিয়া নামৰে ফটো এইবিলাক এইটো কপি ক্লাছ টেন মানত আছিলোঁ এই কপি আৰু এজনী মোৰ ভণ্টি এজনী মই আৰু এয়া সেই এজনী মোৰ মা এজনী মই আৰু এইফালে এয়া মাহী আৰু এয়াৰো একে বিয়া নামৰে ফটো এই কপিও আৰু এয়া আমি কাজিৰঙা গৈছিলোঁ হ'লে কাজিৰঙাৰ ফটো এইজনী মই আৰু এইফালে এইবিলাক সোণৰ ফটো সোণৰ তেনেকৈ এমাহ ডেৰমাহ তেনেকৈ এইটো চাৰি মাহৰ তেনেকৈ মাহকেইটা লিখি লিখি থৈছোঁ এইটো ছমাহৰ তেনেকৈ আৰু পিছত পাহৰি যোৱা নহয় আৰু এইটো ছমাহৰ ফটোৱে আৰু এইটো সম্পূৰ্ণ ত্ৰিছ দিন হৈছিলে এইটোত এই ফটোটো মোৰ এতিয়াও মনত আছে আৰু মাৰ ঘৰত আছিলোঁ মই তেতিয়া মাৰ ঘৰত লৈছিলোঁ হ'লে একেবাৰে ৰাতিপুৱাতে লৈছিলোঁ এই ফটোকপি এতিয়াও মনত আছে আৰু তেনেকৈ আৰু এয়া আইতাকৰ লগত আৰু এইটো তেনেকৈয়ে এইটো সাত মাহৰ আছিলে ল'ৰাটো আৰু এয়া বাপেকে গা ধুৱাই থাকোঁতে এইটো একে আগৰখন ফটোৱে প্ৰথম জলপান খাওঁতে আৰু এয়া কাজিৰঙা কাজিৰঙাত মাৰিছিলোঁ হ'লে কাজিৰঙা পিকনিকত গৈছিলোঁ আৰু এইজন এয়া বহাগ বিহু আছিলে সেইদিনা শুনো একবছৰ হোৱাই নাই হ'লে তেতিয়া আৰু এই কপি বিশেষ ফটো আৰু এই কপি আমাৰ বিয়া হোৱা আগৰ ফটো এইজন এখেত আৰু এগৰাকী মই তেতিয়া যোৰহাটৰ ফটো এই কপি আৰু এইফালে ল'ৰাটো সুধিৰ দিনা এই কপি আৰু এইটো একেই এই দুটা ফটো একেদিনাৰ হয় এই কপি মই তেতিয়া সেই এই একেই বহাগ বিহুৰ দিনা হুঁচৰি আহিব হৈছিলে আমাৰ ঘৰত আৰু তেতিয়া ওলাই কৰি ফটো মাৰিবলৈ লৈছিলোঁ এই কপি একেদিনাই আৰু এই কপি শুনো এইটো এক বছৰ পাৰ হৈ গৈছিলে তেতিয়া আমাৰ ঘৰত আৰু এইবোৰ এনেই আৰু এই কপি ক'লোৱে এই কপি সেইদিনা 31 ডিচেম্বৰ আছিলে সৰুটোৰ অফিচত গৈছিলোঁ হ'লে আৰু অফিচত এতিয়া পাৰ্টি আছিলে 31 ডিচেম্বৰ দিনা এইবাৰ 17 চনৰ 31 ডিচেম্বৰ আছিলে নেকি এইটো ইয়াত লিখি থোৱা আছে 2015 চনৰ 31 আছিলে আৰু বাই বাই 2015 লিখি থোৱা আছে ফটো বুলিবলৈ সেইকেইখনে আছিলে আৰু এতিয়া তেনেকৈ সময়ো নাই আৰু পাহৰিও থাকোঁ কেতিয়াবা সময় নোহোৱা নহয় বাৰু ফটোগ্ৰাফী প্ৰিণ্ট কৰি আনিবলৈ কিন্তু তেনেকৈ পাহৰি থকা হয় আৰু এলবামটো সোমাই থাকে ক'ৰবাত কেতিয়াবা উলিয়াবলৈও পাহৰি থকা হয় তেনেকুৱা পাহৰণি যায় আৰু মোবাইলত আজিকালি এনিটাইম ফটো মাৰিও থকা হয় তেনেকুৱা কাৰণেও আজিকালি ফটো এলবামবোৰ বৰ এটা ইমান গুৰুত্ব নোপোৱা হ'ল কিন্তু ফটো এলবামখন থাকিলে বহুতেই ভাল লাগে মোবাইলত কেতিয়াবা সেইবিলাক ফটো নাইকিয়া হৈ গ'লে পাছত চাই বহুতেই ভাল লাগে আৰু মোবাইলটোতো এনেকুৱা বস্তু নহয় যে আপোনালোকৰ যুগ পুৰণা ফটোবোৰো ছেভ কৰি ৰাখিব কোনোবা এটা টাইমত কেনেবাকৈ ডিলিট হৈ গ'লেতো পাবলৈ নাই আৰু গতিকে প্ৰিণ্ট কৰি ৰাখিলে বেছি ভাল হয় আৰু ছেফটি হয় আৰু ৰাখিম বুলি ভাবিছোঁ আৰু কেইকপিমান বাছি থৈছোঁ কেইকপিমান তেনেকৈ ভালে কপিৰ মাজত আৰু ইয়াৰ ভিতৰত ভৰাব লাগিব আৰু সৰু সৰু আগৰ এখেতৰ এলবাম আছে 4-5টা আছে আগৰ ইমান টিটি এলবামবিলাক আৰু সেই এলবামবিলাক এতিয়া ফটোবিলাক প্ৰায় 50%মান জ্বলি গ'ল মানে ফটোকপি 3-4টামান এলবাম আছে এখেত আগতে ফুৰিবলৈ যোৱা স্কুল হাই কলেজত পঢ়া লগৰ ল'ৰাৰ লগত পিকনিক যোৱা তেনেকুৱাবিলাক ফটো আছে 3-4টামান এলবাম কিন্তু সেইবিলাক অলপ বেয়া হৈ গৈছে আৰু এইটোত মই ইয়ালৈ অহাৰ পিছত কৰিছিলোঁ আৰু এতিয়া এইটোত ফুল কৰিব লাগিব আৰু পিছত যদি পাৰোঁ সময় মিলে তেনেকৈ আৰু আপোনালোকে তেনেকৈ এলবাম ৰাখিছেনে নাই জনাব এনেও ৰাখিছে বাৰু কিয় নাৰাখিব আৰু যদি ৰাখিছে কমেণ্টত জনাব ভিডিঅ'টোত ইমানখিনিয়ে আছিলে আপোনালোকৰ যদি ভাল লাগিলে লাইক কৰি দিব আৰু কমেণ্ট কৰিব জনাব আপোনালোকৰ কেনেকুৱা লাগিলে আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এইখিনিয়ে আছিলে আজিলৈ আহিছোঁ বাই বাই।